Hello everyone. Today we are going to talk about district administration in India. নমস্কাৰ আজি আমি ভাৰতৰ জিলা প্ৰশাসন বিষয়ে আলোচনা কৰিম। So প্ৰথমে আমি বুজি ল'ব লাগিব জিলা মানে কি। So the district is the principal unit of territorial administration in India. আমি জানো সকলোৱে যে ভাৰতত বিভিন্ন জিলাত ভাগ কৰা হৈছে আৰু জিলা হ'ল প্ৰশাসনৰ যিটো প্ৰাৰম্ভিক বা যিটো একদম বটম লেভেলৰ যেটো ভাগ বা ডিভিজন বুলি আমি ক'ব পাৰো প্ৰাৰম্ভিক প্ৰশাসনৰ আৰম্ভখিনি জিলাৰ পৰাই হয় সো the district is the principal unit আটাইতকৈ ইম্পৰ্টেন্ট বা smallest unit of territorial administration in India বুলি ক'ব পাৰো আমি আৰু লগতে এই যে ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন বুলি কওঁ আমি এডমিনিষ্ট্ৰেশ্যন বা প্ৰশাসন শব্দটো ব্যৱহাৰ কৰিছো এই প্ৰশাসনত কি আহে ইয়াৰ ভিতৰতে ইয়াৰ বহুত ধৰণৰ বস্তু অন্তৰ্ভুক্ত হয় ফাংচন এণ্ড ডিপাৰ্টমেন্ট বুলি কোৱা হৈছে বিভিন্ন ধৰণৰ কাম-কাজ আৰু বিভিন্ন ধৰণৰ বিভাগ এটা কমপ্লেক্স ষ্ট্ৰাকচাৰ ধৰি লওক ইয়াত হেলথ ডিপাৰ্টমেন্ট থাকিব স্বাস্থ্য বিভাগ এডুকেশ্যন ডিপাৰ্টমেন্টৰ অফিচ বা বিষয়া থাকিব ভেটেনাৰী ডিপাৰ্টমেন্ট সাপ্লাই সিভিল সাপ্লাই ডিপাৰ্টমেন্ট ইন্ডাষ্ট্ৰি পাব্লিক হেলথ সকলো সামৰি লৈ আমি এখন ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনক গঠন কৰা হয় তো আৰু ইয়াত মুৰব্বী এজন থাকিব যেনক আমি বিভিন্ন নামেৰে একচুয়ালি তেওঁ সম্বোধন কৰা হয় বিভিন্ন ঠাইত বিভিন্ন নামেৰে কোৱা হয় যে ডিস্ট্ৰিক্ট কালেক্টৰ বুলি কৈছিলে ব্ৰিটিছৰ দিনৰ পিছত আমি আজিকালি ডেপুটি কমিশনাৰ বা ডিসি অফিস বুলি যে কওঁ সো ডেপুটি কমিশনাৰ ইজ দা হেড অফ দা এডমিনিষ্ট্ৰেশ্যন তো তাৰ পিছতে আমি লেভেলছ অফ ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন হয় বিভিন্ন স্তৰত ভাগ কৰা হৈছে এনেকুৱা নহয় যে তাত এটাহে ডিসি অফিস থাকে আৰু ডিসি অফিসৰ তলতো বিভিন্ন স্তৰ থাকিব তো প্ৰথম আমি জানো যে ডিসি অফিস বা ডিস্ট্ৰিক্ট কমিশনাৰ অফিস বুলি কোৱা হয় that is the focal point বা center point of district administration so under DC office আমাৰ কি আছে sub division office থাকিব বা যিজন তেওঁ মুৰব্বী হয় SDO বা SDM বুলি কোৱা হয় sub divisional officer বা sub কিছুমান ঠাইত লাইক ইন ষ্টেট লাইক উত্তৰ প্ৰদেশ SDM বুলি কোৱা হয় sub divisional magistrate আৰু sub divisionৰ তলত আমাৰ তহচিল আৰু বিভিন্ন ঠাইতে বিভিন্ন নামেৰে সম্বোধন কৰা হয় তহচিল আৰু কৰবাত ব্লক অসমত আমি ব্লক বুলি কওঁ বা তালুক থাকে কৰবাত সো এই তহচিলৰ হেডজন তহচিলদাৰ হয় আৰু ব্লক যদি হয় বিডিও বুলি কোৱা হয় ব্লক ডেভেলপমেন্ট অফিচাৰ আৰু তালুকদাৰ হয় তালুকৰ হেড সো একে ধৰণে তালুকৰ তলত আমি সাৰ্কেল বা পাৰগানা বুলি কোৱা হয় পাৰগানা যিজন হেড থাকে কানুংগ আৰু সাৰ্কেল অফিচাৰ এইখিনি লগত আমি অৱগত আছো আৰু যিজন গাঁৱত থাকিব তাৰ একেবাৰে তলত হ'ল গাঁও আৰু গাঁৱত আমাৰ পটৱাৰী বুলি কোৱা হয় আৰু বিভিন্ন ঠাইত বিভিন্ন নামেৰে কোৱা হয় একচুয়ালি সো এখিনি আছিল জিলা প্ৰশাসনৰ বিষয় লগতে জিলা প্ৰশাসনৰ লগতে মানে যেটো অসামৰিক প্ৰশাসন সিভিল এডমিনিষ্ট্ৰেশ্যন লগতে আমাৰ পুলিচ এডমিনিষ্ট্ৰেশ্যনো থাকে পুলিচ এডমিনিষ্ট্ৰেশ্যন একে ধৰণে ভাগ কৰা হয় তাতকৈ ওপৰত এসপি থাকিব এসপি লগত কিছুমান এএসপি বা এসিস্ট্যান্ট যদি ডাঙৰ জিলা এখন হয় এএসপি এসিস্ট্যান্ট সুপাৰিনটেনডেন্ট অফ পুলিচ থাকে তাৰ তলত 4-5খন মান থানা মিলাই লয় ডিএসপি থাকিব তেনেকে তাৰ প্ৰত্যেক থানাৰ এজন চিফ ওসি থাকে অফিচাৰ ইনচাৰ্জ হি ইন্সপেক্টৰ বা সাব ইন্সপেক্টৰ হ'ব আছে তেনেকে পুলিচ প্ৰশাসন আকৌ বেলেগকে আমি ইয়াত বিশেষ আলোচনা আমি নকৰো যেহেতু আমি সিভিল এডমিনিষ্ট্ৰেশ্যনে আলোচনা কৰিম সো আমি যদি হিষ্ট্ৰি চাবলৈ যাওঁ ইতিহাস যদি আমি ইতিহাসৰ পাত মেলি চাওঁ আমি পাওঁ যে ব্ৰিটিছৰ দিনৰ পৰা আৰম্ভ হৈছিল আমি জানো লৰ্ড ৱাৰেন হেষ্টিংছৰ দিনত বিশেষকে 1772 চনৰ 14 মাহৰ পৰা একদম যদি অফিচিয়েলি আমি চাওঁ এই অফিস মানে অফিস অফ দা কালেক্টৰ with revenue and judicial function united in the same person so আৰম্ভণিত কি আছিল ৰেভিনিউ মানে কৰ সংগ্ৰহ বেছি গুৰুত্ব দিছিল ব্ৰিটিছসকলে যেহেতু সো কৰ সংগ্ৰহৰ লগতে জুডিশিয়াল ফাংশন মানে ন্যায়িক বিষয় হিচাপে এজন মানুহকে দায়িত্ব দিয়া হৈছিল আজিকালি আমি জানো যে আমাৰ জুডিশিয়াৰি আৰু এক্সিকিউটিভ মানে ডিসি আৰু যিজন মেজিস্ট্ৰেট এই বিষয় একেবাৰে বেলেগ বেলেগ কৰি দিয়া হৈছে কিন্তু ব্ৰিটিছৰ দিনত তেনেকুৱা নাছিল আৰু এই অফিসখিনি এবছৰ পিছতে একচুয়ালি এবলিশ কৰা হ'ল মানে যেটো বোৰ্ড অফ ডাইৰেক্টৰ আছিল ইষ্ট ইণ্ডিয়া কোম্পানী এবলিশ কৰা হ'ল কিন্তু এই যেটো চ্যালেঞ্জ আহিছিল তাৰ প্ৰতি ৰক্ষা ৰাখি আকৌ 1781 চনত এটো ৰিস্টোৰ কৰা হ'ল তো তাৰ পিছৰ পৰা কিন্তু এখিনি কন্টিনিউ হৈছে so 1786 ত কি হ'ল ডিস্ট্ৰিক্ট অৰ্গানাইজ দা ফিস্কেল ইউনিট আন্ডাৰ ইচ কালেক্টৰ so 1786 ত প্ৰথমবাৰৰ বাবে যেটো এলেকা ব্ৰিটিছৰ অধীনত আছিল এই এলেকাত বিভিন্ন জিলাত ভাগ কৰা হ'ল so জিলা অধীনত জিলা এখনত এজন ডিসি অফিচাৰক যেটো ৰেভিনিউ কামখিনি মানে ফিস্কেল যেটো কাম থাকে বিত্তীয় বিভাগ তেওঁক সম্ভালিবলৈ দিয়া হ'ল তো এনেকে ডিস্ট্ৰিক্ট অফিচাৰৰ কাম আৰম্ভ হৈছিল আৰু লগতে এবছৰ পিছতে 1787 ত মেজিস্ট্ৰিয়েল পাৱাৰ্স গ্ৰান্টেড টু দা ডিসি so ডিসি লাৰ্জ এমাউন্ট অফ মেজিস্ট্ৰিয়েল পাৱাৰ বিভিন্ন ধৰণৰ ন্যায়িক ক্ষমতাখিনি তেওঁক দিয়া হ'ল তাৰ পিছত 1793 যদি আমি চাওঁ কৰ্ণৱালিছ কোড এপ্লাইড টু বেংগল সো কৰ্ণৱালিছে বহুতখিনি ৰিফৰ্ম কৰিলে ইয়াৰ ভিতৰতে আৰু হি ডাইভেষ্টেড দা কালেক্টৰ অফ জুডিশিয়েল এণ্ড মেজিস্ট্ৰিয়েল পাৱাৰ তেওঁ মানে ভাগ কৰা এটা ইচ্ছা কৰিছিলে তেওঁ অলপ চেষ্টা কৰিছিলে কালেক্টৰ বিলং টু সিভিল সাৰ্ভিস আৰু তেওঁৰ পিছৰ পৰাই যিজন মানুহ কালেক্টৰ হিচাপে নিযুক্তি দিয়া হয় তেওঁ এজন দক্ষ বিষয়া হোৱাৰ যেটো প্ৰয়োজন আহি পৰিছিলে
আৰু তেওঁক ব্ৰিটিছ চিভিল ছাৰ্ভিচ তেতিয়ালৈকে ইণ্ডিয়ান চিভিল ছাৰ্ভিচৰ কোনো কনচেপ্ট বা তেনেকুৱা অফিচ এষ্টাব্লিছ হোৱা নাছিলে ইণ্ডিয়াত আৰু যিজন বিষয়া আছিলে তেওঁক ব্ৰিটিছ চিভিল ছাৰ্ভিচৰ পৰাহে এজন অফিচাৰক নিযুক্তি দিয়া হৈছিলে এজ এ ডিচি ইন ইণ্ডিয়ান ডিষ্ট্ৰিক্ট তাৰপিছত আমি জানো 1857 আৰু 1909 লৈকে মানে 1858 যেহেতু গোটেই ভাৰতবৰ্ষ ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ অধীনত আহিছিলে চ' ইয়াৰ পিছত আমি জানো যে বেছি তেওঁক দায়িত্ব দিয়া হ'ল মানে ইট ৱাজ নো লংগাৰ এবাউট ৰেভিনিউ অকল ৰেভিনিউ কালেকশ্যনে তেওঁৰ কাম বা জুডিচিয়েল কাম হৈ থকা নাছিলে বিভিন্ন ধৰণৰ ডেভেলপমেণ্টৰ কামত দায়িত্ব তেওঁক দিবলৈ ব্ৰিটিছ চৰকাৰে চেষ্টা কৰিছিলে আৰু লগতে ৰয়েল কমিশ্যন অন ডিচেন্ট্ৰেলাইজেশ্যন এখন আয়োগ গঠন কৰা হৈছিলে 1907ত আৰু 1909ত তেওঁলোকে যি ৰিপৰ্ট দাখিল কৰিলে ক'লে যে এই আবেদনত ক'লে যে এই অফিচ যিটো ডিচি অফিচ আমাৰ সেইটো বেছি মানে ষ্ট্ৰং কৰিব লাগে বিভিন্ন ধৰণৰ কাম কাজ দায়িত্ব দিব লাগে বুলি তেওঁলোকে প্ৰতিবেদনত কৈছিলে লগতে আমি জানো ডায়াৰকি যিটো ইন্ট্ৰডিউচ হৈছিলে মানে যিটো 1919ৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টৰ পিছত ডায়াৰকি মানে প্ৰভিন্সিয়েল গভৰ্ণমেণ্টক বহুতখিনি সুবিধা বা ক্ষমতা প্ৰদান কৰা হৈছিল ডায়াৰকিৰ ভিতৰত আৰু বাইকেমুলাৰ লেজিসলেচাৰ দুই সদনযুক্ত সদনৰ ব্যৱস্থা কৰিছিলে চ' তাৰ পিছতে আমি দেখিছোঁ যে জিলা যিটো প্ৰশাসন তেওঁলোকৰ দায়িত্ব বাঢ়িছিলে চেলেঞ্জ আৰু লগতে তেওঁৰ যিটো ডায়াৰকি হোৱাৰ পিছত মানে প্ৰভিন্সিয়েল গভৰ্ণমেণ্টৰ এষ্টাব্লিছমেণ্টৰ পিছতে ৰাজ্য চৰকাৰ হোৱাৰ পিছত কিন্তু ডিচিৰ যিমান এটা আনলিমিটেড পাৱাৰ আছিলে এটা সময়ত তাক লৈ এটা চেলেঞ্জ আহিছিল যিহেতু ষ্টেট গভৰ্ণমেণ্ট আছিলে এতিয়া আৰু ষ্টেট গভৰ্ণমেণ্টে নিজাভাৱে বিভিন্ন ধৰণৰ কাম কাজ কৰিব লৈছিলে তাৰপিছত আমি জানো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া 1935ত চ' ইয়াৰ পিছত বিভিন্ন ৰাজ্যত যেনেকুৱা আজি বৰ্তমান যিটো আমি আমাৰ সংবিধানত আছে ডিভিজন অফ পাৱাৰ ক্ষমতা বিভাজন যিটো ধাৰণা এইটো 1935ৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টতে অন্তৰ্ভুক্ত হৈ আছিলে আৰু এই ক্ষমতা বিভাজনৰ পিছত কিন্তু ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন বা বহুতখিনি কাম কাজ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে ৰাজ্য চৰকাৰে কৰিবলৈ ল'লে চ' হি হেড টু ৱৰ্ক ইন কলাবৰেশ্যন উইথ ইলেক্টেড মেম্বাৰ মানে যিসকল নিৰ্বাচিত প্ৰতিনিধি আছিলে নাগৰিকৰ তেওঁৰ লগত কাম কৰিব লগা হ'ল তাৰপিছত কিন্তু এই অটনমিখিনি ৱৰ্ল্ড ৱাৰৰ সময়ত বিশেষকৈ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন আৰু এবাৰ যিহেতু বিভিন্ন প্ৰভিন্সিয়েল গভৰ্ণমেণ্টে ৰিজাইন কৰিলে এই সময়ছোৱাত কংগ্ৰেছৰ যিটো দল ৰাজনীতিৰ দল কংগ্ৰেছে আছিলে এই সময়ত আৰু তেওঁলোকে প্ৰতিবাদত ৰিজাইন কৰাৰ পিছতে আকৌ জিলা প্ৰশাসন বেছি ষ্ট্ৰং হৈ গ'ল আৰু তাৰপিছত আমি জানো যে যিটো চেঞ্জিং ৰোল অফ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন চিন্স ইণ্ডিপেণ্ডেঞ্চ মানে 1947ৰ পিছত যদি আমি আলোচনা কৰো আমি জানো 1947ত জিলা মানে যিটো অধিকাৰী বা যিটো অফিচ ডিষ্ট্ৰিক্ট অফিচ বা IAS IPS অফিচাৰ সিহঁতক লৈ কিনে বহুত বিতৰ্ক হৈছিলে যে কণ্টিনিউ কৰিব লাগে নে নালাগে বিকজ দে ৱেৰ নন এজ দ্য ষ্টিল ফ্ৰেম অফ দ্য ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যন গোটেই ব্ৰিটিছ প্ৰশাসন তেওঁলোকে চলাইছিলে তেওঁলোকৰ এটা বদনাম আছিলে যে তেওঁলোকে ব্ৰিটিছৰ লগত হেণ্ড ইন গ্লভছ আছে ব্ৰিটিছৰ লগত মিলি ভাৰতীয় মানুহক অত্যাচাৰ কৰিছিলে আৰু বহুত ভাৰতীয় ৰাজনেতা এই সময়ৰ লিডাৰশ্বিপে কিন্তু ভাল পোৱা নাছিলে কিন্তু জৱাহৰলাল নেহৰু যদিও ভাল পোৱা নাছিলে চৰ্দাৰ বল্লভভাই পেটেলে দেখিছিলে যে তেওঁলোক খুব এক্সপিৰিয়েঞ্চ মানুহ তেওঁলোকৰ ওচৰত অভিজ্ঞতা আছে প্ৰশাসনৰ আৰু তেওঁলোক যে নতুন ভাৰতত নতুনকৈ কাম কৰিবলৈ ইচ্ছুক হয় আৰু এইখিনিক লৈ কণ্টিনিউ কৰা হ'ল আৰু পিছৰ সময়ত বহুত সহায় কৰিলে চ' ইট ৱাজ এ মাল্টি ডাইমেনশ্যনেল ৰোল ইন এ নিউ ছেটআপ চ' ইট ৱাজ ন' লংগাৰ এবাউট ৰেভিনিউ এণ্ড জুডিচিয়াৰী এলন চ' এতিয়া অকল কৰ সংগ্ৰহ কৰা বা ন্যায়িক সিদ্ধান্ত লোৱাহে তেওঁলোকৰ কাম কাজ হৈ থকা নাছিলে বিভিন্ন ধৰণৰ চেলেঞ্জ আহি গ'ল ইকনমিক চেলেঞ্জেছ ভাৰতৰ ইকনমিক ডেভেলপমেণ্টৰ কথা আহি গ'ল ৱেলফেয়াৰ ষ্টেট কল্যাণকামী ৰাষ্ট্ৰত বিভিন্ন ধৰণৰ আঁচনি হাতত ল'ব লগা হ'ল চ' ইট ৱাজ এ মাল্টি ডাইমেনশ্যনেল ৰোল ইন এ নিউ ছেটআপ লগতে দ্বিতীয়তে কি হৈছিলে তেওঁ এটা ছেটআপ গোটেই যিটো ডেমক্ৰেচি যিটো ৰাষ্ট্ৰৰ প্ৰকৃতি চেঞ্জ হ'ল ইট ৱাজ ন' লংগাৰ এ কলনিয়েল ষ্টেট হৈ থকা নাছিলে 1947ৰ পিছত এইটো আছে ডেমক্ৰেটিক ষ্টেট য'ত ৰাজ্যৰ প্ৰতিনিধি মানুহৰ প্ৰতিনিধি বেছি ক্ষমতাক হাতত দিয়া হৈছিলে চ' দে হেড টু ৱৰ্ক উইদিন দিছ চেঞ্জ ডেমক্ৰেটিক ছেটআপ লগতে ডিচেন্ট্ৰেলাইজেশ্যন হ'ল আমাৰ যিটো চেন্ট্ৰেলাইজেশ্যনৰ যিটো টেণ্ডেঞ্চি আছিলে ব্ৰিটিছৰ দিনত সকলো সিদ্ধান্ত চেণ্টাৰ বা যিটো সুপ্ৰিম পাৱাৰ দিল্লী বা লণ্ডন তেওঁলোকে সিদ্ধান্ত লৈছিলে আৰু যিটো নিম্ন পৰ্যায়ৰ অঞ্চলখিনি বেছিকৈ গুৰুত্ব দিয়া নাছিলে কিন্তু 1947ৰ পিছত মানে ক্ষমতাৰ বিভক্তকৰণ হ'ল ক্ষমতাৰ বিকেন্দ্ৰীকৰণ হ'ল সেইখিনি নতুন ধৰণৰ এটা কনচেপ্ট আহি গৈছিলে আৰু লগতে মিলি খাপ খাই ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে কাম কৰিব লগা হ'ল আৰু ডেভেলপমেণ্টৰ ৰেছপনচিবিলিটি আগতে পুলিচিং দ্য ষ্টেট হৈ থকা নাই এইটো পুলিচ ষ্টেট হৈ থকা নাছিলে অকল যে আইন প্ৰশাসনে মানিব লাগে বা চলাব লাগে আইনৰ ৰক্ষা কৰিব লাগে এই ধৰণৰ দায়িত্ব ডিচি অকল হোৱা নাছিলে এতিয়া তেওঁলোকৰ এটা ডেভেলপমেণ্ট মানে বিকাশৰ কাৰণে কি পদক্ষেপ হাতত ল'ব লাগিব কি ধৰণে অঞ্চল এটালৈ বিকাশ আনিব পাৰি চ' এই ধৰণৰ চেলেঞ্জ আহি গৈছিলে চ' দে হেড লট অফ ডেভেলপমেণ্ট ৰেছপনচিবিলিটিজ along with there was a rise of public consciousness and awareness মানুহৰ সজাগতা বৃদ্ধি হৈছিলে
যেহেতু মানুহ এতিয়া স্বাধীন দেশত বাস কৰিছিলে তেওঁলোকে গম পাইছিল যে ডিচি অফিচ আমাৰ কাৰণে আছে মানুহৰ কাৰণে ডিচি অফিচৰ অস্তিত্ব আছে আমি বিভিন্ন সুবিধা আমি ইয়াত পাব পাৰো সো এনেকুৱা ধৰণৰ এটা কনসিয়াসনেস আহি গৈছিলে ফ্ৰীডম অফ এক্সপ্ৰেছন বাই পাব্লিক এতিয়া মানে পাব্লিকে ভয় কৰা নাছিলে অফিচাৰ এজনলৈ তেওঁলোকে সুবিধাখিনি তেওঁলোকৰ যিটো দৰখাস্ত আছিলে খুব ওপেনলি তেওঁলোকে কৈছিলে বা ডিমান্ড কৰিছিলে বিভিন্ন ওয়েলফেয়াৰ স্কিমছ সো ইট ওয়াজ এ ভেৰি চেঞ্জ সেটআপ আফটাৰ ইন্ডিপেন্ডেন্স আৰু লগতে যেটো ডিসি এজন আছিলে ডেপুটি কমিশনাৰ তেওঁৰ মানে যেটো পজিশন হেতু চেঞ্জ হৈ আহিছিলে সো আমি জানো যে কনস্টিটিউশন অফ ইন্ডিয়াই বহুত ক্ষমতা ইউনিয়ন লিষ্টত দিছে তাৰ পিছত ষ্টেট লিষ্ট কনকাৰেন্ট লিষ্ট মানে যেটো নিৰ্বাচিত প্ৰতিনিধি তেওঁৰ হাতত বেছিকৈ ক্ষমতা দিয়া হল আৰু লাহে লাহে ডিসি ক্ষমতা ৰাখ পালে সো আৰ্টিকল 50 সেপাৰেটেড জুডিচিয়াৰী ফ্ৰম এক্সিকিউটিভ যেটো মই আগত কৈছিলো যে ব্ৰিটিছৰ দিনত মেজিস্ট্ৰেট এজন আৰু ডিসি এজনৰ হাতত বহুতখিনি মেজিস্ট্ৰিয়েল পাৱাৰ আছিলে কিন্তু আৰ্টিকল 50 কি কৰিছে জুডিচিয়েল সাৰ্ভিসেস আৰু জুডিচিয়েল পাৱাৰখিনি একেবাৰে সেপাৰেট কৰি দিলে এটো বেলেগ ধৰণৰ এটা ব্ৰাঞ্চ হৈ গল গভৰ্ণমেন্টৰ আন্ডাৰত সো এক্সিকিউটিভ वाज ডিফাৰেন্ট ফ্ৰম জুডিচিয়াৰী সো হি হেড নো জুডিচিয়েল পাৱাৰ আফটাৰ ইন্ডিপেন্ডেন্স লগতে ইমাৰ্জেন্স অফ পলিটিক্যাল পাৰ্টি এণ্ড লিডাৰ সো যেটো আমি জানো যে আমাৰ পলিটিক্যাল পাৰ্টি বহুত স্বাধীন ভাৰতত বিভিন্ন ধৰণৰ পলিটিক্যাল পাৰ্টি জন্ম ললে ভাৰতৰ ৰাজনৈতিক দলে জন্ম ললে তেওঁলোকৰ লিডাৰ আছিলে আৰু লিডাৰ অকল সেন্ট্ৰেল লেভেলত নহয় গাঁৱে ভূঞে লিডাৰ আছিলে সো এই মানুহবোৰে এই সৰু সৰু লিডাৰক মানে বেছিকৈ গুৰুত্ব দিবলৈ ললে আৰু তেওঁলোকৰ যেহেতু এটা টাচ থাকে অফিচৰ লগত বা লিডাৰশ্বিপৰ লগত টপ লেভেলৰ সো তেওঁলোকৰ দ্বাৰা মানুহ কাম কৰিবলৈ ললে সো সেইটো এটা ধৰণৰ চেঞ্জ আহি গল যে মানুহৰ এটা ৰাজনৈতিক সজাগতা আহিছিলে ইমাৰ্জেন্স অফ সেভাৰেল টেকনিক্যাল ডিপাৰ্টমেন্ট হেডেড বাই স্পেশালিস্ট সেইটো এটা নতুন ধৰণৰ চেঞ্জ আমি জানো আজিকালি আমাৰ কিছুমান টেকনিক্যাল ডিপাৰ্টমেন্ট থাকে ফৰ এক্সাম্পল হেলথত বহুত ডক্টৰ মানে মুৰব্বী হিচাপে দিয়া হয় বা পাব্লিক হেলথ ইঞ্জিনিয়াৰিং এ হওক ভেটেনাৰী ডিপাৰ্টমেন্টে হওক সো তেনেকুৱা স্পেশালাইজড ডিপাৰ্টমেন্ট মানে এটা নিৰ্দিষ্ট কাম কৰা বিভাগৰ সৃষ্টি হৈছিলে ইন্ডিপেন্ডেন্সৰ পিছত আৰু বেছিকৈ গুৰুত্ব দিয়া হয় আৰু ইয়াৰ লগতে ডিসি এজনৰ বহুতখিনি পাৱাৰ কমি গৈছিলে আৰু লগতে 1992 বা 93 পিছতে আমাৰ পঞ্চায়তৰ ৰাজ যেহেতু আহি গল সো পঞ্চায়তৰ ৰাজৰ ভিতৰতে একচুয়ালি বহুতখিনি কাম একচুয়ালি ডিসি আজিকালি পঞ্চায়ত অফিসত কৰা হয় সো এই ধৰণে একচুয়ালি ইট ইজ এ চেঞ্জিং ৰোল অফ চেঞ্জিং পজিশন অফ ডিসি ইন দ্য ইন্ডিপেন্ডেন্ট ইন্ডিয়া তাৰ পিছত আমি ফাংচনছ খিনি আমি জানো একচুয়ালি আমি আলোচনা কৰিছিলো ক্লাছত যে এছ এ কালেক্টৰ আমি জানো যে আটাইতকৈ পুৰণা ফাংচন যেহেতু তেওঁ যে ব্ৰিটিছৰ দিনত তেওঁ কালেক্টৰ বুলি কোৱা হৈছিল বিকজ হি ইউজ টু কালেক্ট ৰেভিনিউ এণ্ড টেক্সেছ ফ্ৰম দ্য পিপল সো হি ইজ এ হেড অফ দ্য ৰেভিনিউ এডমিনিষ্ট্ৰেশ্যন অফ দ্য ডিপাৰ্টমেন্ট আৰু তেওঁ গোটেইখিনি কিমান ৰেভিনিউ কালেকশ্যন হৈছে বা বাজেট কেনেকৈ প্ৰিপেয়াৰ হ'ব কি হ'ব নহ'ব গোটেইখিনি তেওঁ একচুয়ালি নিৰ্ধাৰণ কৰে লগতে ডিস্ট্ৰিবিউশন অফ এগ্ৰিকালচাৰ এটো লোন হ'ব লাগিছিলে সৰি ৰোল হৈ থাকিলে সো ডিস্ট্ৰিবিউশন অফ এগ্ৰিকালচাৰ লোন মানে যি হা সুবিধা আহে আৰু তেওঁৰ দ্বাৰা ডিস্ট্ৰিবিউট কৰা হয় আৰু যিমান অফিচৰ ভিতৰত আমি জানো ডিসি অফিচৰ আন্ডাৰত বহুতখিনি ট্ৰেজাৰী অফিচ থাকে সো দে অল ওয়ার্ক আন্ডাৰ দ্য সুপাৰভিজন অফ ডিস্ট্ৰিক্ট কালেক্টৰ অৰ ডেপুটি কমিশনাৰ and also in some places he is known as district magistrate আমি যদি ইউপি বা মধ্য প্ৰদেশত চাওঁ তেওঁ মেজিষ্ট্ৰেট হিচাপেও কাম কৰে মানে জাস্ট টু মেইনটেইন ল এণ্ড অৰ্ডাৰ পুলিচ এডমিনিষ্ট্ৰেশ্যন লগতে কাম কৰে and when police administration is under his supervision and control with the help of SP plus he is a development officer to মলকাত কলোৱে যে স্পেশালি ইন পোষ্ট ইন্ডিপেন্ডেন্স ইন্ডিয়া মানে স্বাধীনতাৰ পিছৰ পৰাই বিভিন্ন এডমিনিষ্ট্ৰেশ্যনৰ কামখিনি তেওঁ চম্ভালিব লগা হৈছে আৰু তেওঁৱে গোটেইখিনি প্লানিং এণ্ড এক্সিকিউশন কৰে আৰু কোঅৰ্ডিনেটৰ আমি জানো যে ডিস্ট্ৰিক্ট এখন বহুত ধৰণৰ জিলা এখনত অফিচ থাকিব আৰু গোটেই অফিচৰ মাজত কোঅৰ্ডিনেশ্যন সমন্বয় স্থাপন কৰাটো এটা ডাঙৰ চেলেঞ্জ হয় আৰু তেওঁ এই দায়িত্বখিনি পালন কৰে আৰু এজ এ চিফ অফ ডিজাস্টাৰ মেনেজমেন্ট হেতু আমি পাইছো আমাৰ বৰ্তমান যেটো কৰোনা পেণ্ডেমিকৰ সময়ত আমি যদি চাওঁ যিকোনো ধৰণৰ ডিজাস্টাৰত ফ্লাড হৈ হওক বা বেমাৰী হওক হি ইজ দ্য চিফ তেওঁৱে মানে গোটেইখিনি প্লানিং কৰিব লাগে আৰু লগতে আমাৰ যেটো সেকেন্ড এআৰসি আছিলে মানে এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ কমিশন আছিলে এই কমিশনে বিভিন্ন সময়ত কিছুমান পৰামৰ্শ আগবঢ়াইছিল যে কি ধৰণে চেঞ্জ কৰিব পাৰি তেওঁৰ ৰোল আৰু মানে ষ্ট্ৰং কৰিব পাৰি সো ইয়াৰ ভিতৰত আমি ক'ব পাৰো মেনেজমেন্ট ইনফৰমেশন সিস্টেম আইটি টুলস মানে আপডেট হ'ব লাগে যেহেতু আমি দেখিছো আজি তাৰিখত খুব টেকনলজিক্যাল এডভান্সমেন্ট আহিছে ইন্টাৰনেটৰ দ্বাৰাই হওক বা বিভিন্ন এপৰ জৰিয়তে হওক মানুহৰ লগত আমি টাচত কেনেকৈ থাকিব পাৰি এখিনি কথা তেওঁ আইটি টুলস ইউজ কৰি মানে ব্যৱহাৰ কৰি চিন্তা কৰিব লাগে বুলি সেকেন্ড এআৰসিয়ে কিছুমান সাজেশন দিছিলে আৰু লগতে ফিডবেকৰ কথা আহিছে গ্ৰিভেন্স এণ্ড পাব্লিক ফিডবেক সেল যে মানুহৰ কিবা অসুবিধা হৈছে নাই হোৱা যদি নতুন আঁচনি ৰূপায়ণ কৰোতে মানুহে ভাল পোৱা নাই বা আঁচনিখিনি ভালকে কাম হোৱা নাই সো ইয়াৰ ভিতৰত যেটো ফিডবেক পাব লাগে পাব্লিক ফিডবেক সেলৰ গঠন কৰিব লাগে বুলি সেকেন্ড এআৰসিয়ে পৰামৰ্শ দিছিলে আৰু ভিজিলেন্স সেল মানে এটা চোৰাংচোৱা বিভাগৰ নিচিনা যেটো বহুত অফিচ তেওঁৰ আণ্ডাৰত থাকে
বহুত মানুহ কাম কৰে আৰু আমি বিভিন্ন সময়ত পাইছোৱে কাৰাপচন বা উৎকোচ লোৱাটো ভাৰতত এটা ডাঙৰ মানে এন্টি সোশ্যাল এলিমেন্ট আছে সো এইখিনি ক্ষেত্ৰতে তেওঁ খুব সজাগ হ'ব লাগিব ভিজিলেন্ট হ'ব লাগিব সতৰ্ক হ'ব লাগিব যে কোনে কেনেকৈ কাম কৰিছে সো এই ভিজিলেন্স সেলৰ সহায়ৰ দ্বাৰা তেওঁ কামখিনি ভালকে কৰিব পাৰে বুলি সেকেন্ড এয়াৰছে পৰামৰ্শ দিছিলে লগতে টুলছ এণ্ড ইনস্পেকশন নোটছ এণ্ড ইনষ্টিটিউচনেল মেমৰি কথা কোৱা হৈছে ন বিভিন্ন কামৰ তেওঁ ফিল্ডত যাব লগা হয় ফিল্ডত টুৰৰ সময়ত যিটো নোটছ এইটো ব্ৰিটিছৰ দিনত খুব হৈছিলে যে ডিষ্ট্ৰিক্ট গেজেটাৰ নামৰ এখন কিতাপ মেইনটেইন কৰা হৈছিলে মানে ৰেকৰ্ডৰ কিতাপ যে কি হ'ল ক'ত মানুহ বেমাৰীত কিমান মানুহ মৰিলে কেনেকুৱা স্বাস্থ্য ব্যৱস্থা কেনেকুৱা আছিলে কি ধৰণৰ মেডিচিন দিয়া হ'ল গোটেইখিনি ৰিটেন নোটছ ৰাখিছিলে আগৰ দিনত সো এই ধৰণৰ নোটছ একচুৱেলি এজ এ ডকুমেণ্ট এজ এন এডমিনিষ্ট্ৰেশ্যনক ৰেকৰ্ড চাবলৈ খুব সহায় কৰে আৰু তেনেকুৱা ৰখাটো জৰুৰী লগতে আমাৰ যিটো চিভিল সোসাইটি এণ্ড মিডিয়া সেলৰ কথা কোৱা হৈছে আমি জানো আজিৰ তাৰিখত চিভিল সোসাইটি খুব জৰুৰী হয় চিভিল সোসাইটিত প্ৰায়খিনি তেওঁলোকে বিভিন্ন ক্ষেত্ৰত পৰামৰ্শ দি আহিছে বিশেষকৈ আজি মিডিয়াৰ যুগতে মিডিয়া খুব জৰুৰী হৈ পৰিছে বিভিন্ন ক্ষেত্ৰত চৰকাৰী মিডিয়া আৰু চিভিল সোসাইটিৰ পৰা পৰামৰ্শ ল'ব লগা হয় তেওঁলোকৰ সহায় ল'লে বহুত মানুহ ইনভলভমেন্ট হয় সো এই ক্ষেত্ৰতো ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে কিছু পদক্ষেপ ল'ব লাগে বুলি সেকেন্ড এয়াৰছে সেকেন্ড এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ কমিছনে পৰামৰ্শ দিছিলে সো আমি জানো যে বিশেষকৈ 73rd আৰু 74 এমেন্ডমেন্টৰ পিছৰ পৰাই গভৰ্ণমেন্টৰ যিটো ষ্ট্ৰাকচাৰ আছিলে লাহেকৈ চেঞ্জ হৈ আহিছে মানে ডিস্ট্ৰিক্ট লেভেলত অকল তেওঁ মানে স্পেচিফিক কামখিনি কৰাৰ ভিতৰতো বহুত চেঞ্জ হৈ গ'ল আৰু লগতে প্ৰশাসনীয় কাম আজিকালি বাঢ়িয়ে গৈছে কমি যোৱাটো আমি লক্ষ্য নহয় কিন্তু এই এমেন্ডমেন্টৰ পিছত মানে পঞ্চায়তৰ ৰাজ্যৰ পিছত কিছু চেলেঞ্জ আহিছে সো ধন্যবাদ